Hello, hello, hello. Hello, friend, good morning. Today I will show you the Vivanta Hotel in front of Vivanta Hotel, Guwahati. Vivanta Guwahati. অলপ আগত বহুত মানুহ ৰখি আছে, তাতে কিবা অসম চুক্তি ৰূপায়ণ বিভাগ নাকি ইয়াৰ কাষতে, তাতে আজি বিৰাট গেডাৰিং। এইবিলাক ল'ৰা ছোৱালী এইফালে ফুটপাথত লাইন দি আছে, তাতে কিবা ইণ্টাৰভিউ আছে চাগে আজি। আৰু এইফালে মাৰুতি চুজুকি এইটো বিভন্ত ফ্ৰণ্টত খোজকাঢ়ি আছোঁ এইফালে। এইফালে বিভন্ত পিছতে এখন ফুটঅভাৰ ব্ৰিজ আছে, এখনৰ ডিজাইনটো অলপ বেলেগ, বাঁহৰ হয়। তাৰ অলপ আগত গৈ খানাপাৰা ৰাইট চাইডে সোমালে খানাপাৰা বাণিজ্য মেলা কি হয় ফিল্ডখন আছে। তাৰপিছত ইফালে ৰাতিপুৱা মৰ্ণিং ৱাক কৰে মানুহবিলাকে, এটা ৰাস্তা এটা বন্ধ কৰি দি সেই ফিল্ডখনৰ ছাইডতে ৰাস্তাত খোজকাঢ়ে। থেংকছ ফৰ ভিজিটিং গুৱাহাটী। এখন বিভন্ত হোটেল, এইফালে আউট, এইফালে এখন ফুট ভাবি এস্কেলেটার বন্ধ হয়ে আছে এতিয়া। এইফালে আগলৈ ভেটেনাৰি কলেজ, খানাপাৰা অভাৱী, তাৰপিছতে গুৱাহাটী বাইপাছ। এইফালে খানাপাৰা, এইফালে এ পি এছ চি অফিচ আছে, বাওঁফালে ৰাইট চাইডে অসম ৰাইফল ট্ৰেঞ্জিট কেম্প। আসাম প্রিজন হেড কোয়ার্টার্স খানাপাৰা গুৱাহাটী। এইটো বিল্ডিং সন্মুখত আসাম রাইফল ট্রেঞ্জিট কেম্প। সেই পুলিশের কেম্পবিলাক বেশি ভিডিও কৰিব ভয় লাগে, কিবা কৈ দিব মিছামিছি। সিহঁতৰ ট্রেঞ্জিট কেম্প হয় ইউনিক, কি তভীৰ। ইয়াৰ আগত এ পি এছ চি অফিচ আছে, বাওঁফালে খোজকাঢ়ি গৈ আছে।
এখানে আসাম পুলিশের বিরাট ডাঙর আসাম রাইফেল রেঞ্জি ক্যাম্প, বিরাট ডাঙর ডাঙর বিল্ডিং আছে ইহাদের। এফালে এপিএসসি অফিস আছে, আগত খানাপাড়া ফিল্ডত খোজকাঢ়িব গৈ আছোঁ আজি। এইখিনি এ বি চিৰ পৰা মই চিটি বাছত আহিলোঁ, 15 টকা ল'লে আজি খানাপাৰালৈ। সেইখিনি আহি আছোঁ অলপ আগতে, খোজকাঢ়া সেইখিনি চাৰিআলিটো আছে। এইটো গভৰ্ণমেণ্টৰ কিহৰ কলনী, আগত পুলিচ পইণ্টো আছে, তাতে বাওঁফালে খানাপাৰা ফিল্ডৰ ছাইডতে ৰাস্তাত খোজকাঢ়ে মানুহবিলাকে, তাকে চাব আহিছোঁ আজি। আগৰবাৰ গাড়ীত আহিছিলোঁ দুবাৰমান, এতিয়া আজি গাড়ী অনা নাই, চিটি বাছতে আহিলোঁ। বহুত বছৰ চিটি বাছত উঠা নাছিলোঁ, এইকেইদিন গুৱাহাটীত খুব চিটি বাছত উঠি আছোঁ, মজা। আগৰ ডেকা দিনত চিটি বাছতে ঘূৰি ফুৰিছিল, এতিয়া গাড়ী চাড়ী থকাৰ পৰা চিটি বাছত কমেই আগুৱা, এইকেইদিন উঠি আছোঁ চিটি বাছত। ভয় লাগে ইমান কম পইচাতে ইফালে ইফালে যাব পাৰি, বাবা। এইটো চাৰিআলিটো, চাৰিআলিটো এইটো ৰাইট চাইডে কেন্দ্ৰীয় বিদ্যালয়ত যায়, তাৰ বেলতলা ওলাবও পাৰে এইফালে, আৰু সেইফালে গুৱাহাটী বাইপাছ পোনে পোনে বাওঁফালে খানাপাৰা ফিল্ডখন আছে। ছাইডে খানাপাৰা ফিল্ড, আৰু এইফালে মৰ্ণিং ৱাক কৰে মানুহবিলাকে। মই খোজকাঢ়ি আছোঁ, বিয়া কৰিলেও চিনাকি।